নমস্কাৰ, ৱেলকাম টু এডুকেয়াৰ আছাম। ৱেলকাম টু এডুকেয়াৰ আছাম। কি খবৰ? আশা কৰিছোঁ সকলো ভালে আছে। গতিকে এল পি আৰু ইউ পি আৰু অসম চৰকাৰ আগবাঢ়িছে নিযুক্তি প্ৰক্ৰিয়া দিশে কাম হ'ব। য়েছ, আৰু এইবাৰ যোনটো ছিষ্টেম হৈছে, ছিষ্টেমটো সম্পূৰ্ণ নতুন। গতিকে যিসকলৰ টেটৰ মাৰ্কছ যথেষ্ট বেছি আছে, মই আগতে কৈছিলোঁ যে যদি 100+ এবভ আছে বা 105 এবভ আছে, তেওঁলোকৰ চাকৰি পোৱাৰ নিশ্চয়তা সম্পূৰ্ণৰূপে আছে। গতিকে আজি আমি কথা পাতিম লখিমপুৰ ডিষ্ট্ৰিক্টৰ কথা, এল পিৰ ক্ষেত্ৰত। লখিমপুৰ ডিষ্ট্ৰিক্টৰ কথা প্ৰথম পাতিম, তাৰপিছত নগাঁৱৰ কথা আমি ডিছকাছ কৰিম আৰু এক্সপেক্টেড কাট অফ কথা আলোচনা কৰিম। লখিমপুৰ ডিষ্ট্ৰিক্টৰ কথা ক'লে, লখিমপুৰত যথেষ্টসংখ্যক পোষ্ট আছে এল পিৰ, আৰু আনৰিজাৰ্ভৰ ক্ষেত্ৰত আছে 203টা পোষ্ট, অ' বি চি 41, এছ চি 24, এছ টি প্লেইনৰ 32, আৰু এইবাৰ টি ট্ৰাইবৰ কাৰণে, বিশেষকৈ আদিবাসী আৰু তিতাভাগলৰ কাৰণে চৰকাৰে ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা কৰিছে। গতিকে লাষ্টৰ পৰা আমি আগবাঢ়োঁ যে টি ট্ৰাইব প্ৰাৰ্থীসকলৰ কাৰণে 23টা পোষ্ট তেওঁলোকে ৰাখিছে। আৰু আপাৰ আচামৰ ক্ষেত্ৰত ক'ব গ'লে টি ট্ৰাইবৰ সংখ্যা অলপ আছে, আৰু লখিমপুৰ ডিষ্ট্ৰিক্ট বা যিখন ডিষ্ট্ৰিক্ট আছে চবতে 20 এবভ পোষ্টেই বেছি আছে। গতিকে লখিমপুৰত আছে 23টা পোষ্ট টি ট্ৰাইবৰ কাৰণে। টি ট্ৰাইবসকলে হোম ডিষ্ট্ৰিক্টতে পাবলৈ সক্ষম হ'ব, যিসকলে আদিবাসী বা টি ট্ৰাইব প্ৰাৰ্থী হয় তেওঁলোকে, যদি আপোনালোকৰ যদি 53+এবভ আছে, 53% আছে, তেন্তে নিশ্চয় পাবলৈ আপুনি মানে এই টি ট্ৰাইবছত সোমাব। যদি আন ৰিজাৰ্ভত বা বেলেগত নোসোমায় আপুনি টি ট্ৰাইবছৰ ক্ষেত্ৰত সোমাব। ইয়াৰ পিছতেই পি ডাব্লিউ ডি পাৰ্চন উইথ ডিজেবিলিটি প্ৰাৰ্থীসকলৰ কাৰণে আপোনালোকে নিশ্চয় চাকৰি পাব, যিসকল এবাৰ বাছি আছে যিসকল পি ডাব্লিউ ডি কেণ্ডিডেট, তেওঁলোকে নিজৰ ডিষ্ট্ৰিক্ট, হোম ডিষ্ট্ৰিক্ট নহ'লে তাৰ ওচৰ চুবুৰীয়া ডিষ্ট্ৰিক্টখন যদি এপ্লাই কৰিছে, তেন্তে আপোনালোকে চাকৰি পাব। কাৰণ এভাৰেজত চাব গ'লে চব সকলোতে 15+ পোষ্ট আছে পি ডাব্লিউ ডি প্ৰাৰ্থীসকলৰ কাৰণে, ৰিজাৰ্ভেশ্যন ৰাখিছে। ইয়াৰ পিছত ক'ব গ'লে এছ টি হিলছৰ প্ৰাৰ্থী যথেষ্ট কম, এছ টি হিলছৰ প্ৰাৰ্থীসকল যথেষ্ট কম। যদি আপোনালোকৰ 51 এবভ আছে বা 50 এবভ আছে, তথাপিও চাকৰি পাবলৈ সক্ষম হ'ব। য়েছ, যদি হায়াৰ ছেকেণ্ডেৰীত 50% এবভ আছে বা ডিগ্ৰীত 50% এবভ আছে, বা আপুনি তাতে যদি পাছো কৰিছে 83-84 পায়, তথাপিও চাকৰি এটা পাবলৈ সক্ষম হ'ব। ইয়াৰ পিছত ক'ব গ'লে এছ টি প্লেইন, এছ টি প্লেইনত অলপ কম্পিটিশ্যন হ'ব। আৰু এছ টি প্লেইনৰ কথা ক'ব, এছ টি প্লেইনৰ কথা যদি ক'বলৈ যাওঁ, কেইবাখনো ডিষ্ট্ৰিক্টত এছ টি প্লেইনৰ পোষ্ট নাই, যিটো হৈছে এটা বেয়া খবৰ। আৰু তথাপিও যদি লখিমপুৰত যদি আপোনালোকে এপ্লাই কৰিছে, আপোনালোকৰ যদি 55% এবভ আছে, তেন্তে এটা সুবিধা আপোনালোকৰ ডেফিনেটলি বনি আছে। যদি আপোনাৰ 55% এবভ আছে, তেন্তে হয়তো আপোনালোকে পাব পাৰে। কিন্তু যদি আপোনালোকে ধুবুৰী লোৱাৰ ফালে এপ্লাই কৰিছে, তেন্তে আপোনালোকে অলপ কাট অফ কমিব। গতিকে এছ টি প্লেইনসকলে যদি, যিসকলে আপোনালোকে লোৱাৰ ফালে এপ্লাই কৰিছে, তেওঁলোকৰ কাট অফ কমাৰ যথেষ্ট সম্ভাৱনা আছে, পোৱাৰ প্ৰবেবিলিটি যথেষ্ট পৰিমাণে আছে। আৰু পিছত আপোনালোকে মিউচুৱেল লৈ হোম ডিষ্ট্ৰিক্ট আহি যাব পাৰিব, প্ৰব্লেম নাই, মিউচুৱেল পোৱা যাব। আপোনালোকে ধুবুৰী বাবে চলাৰ পৰা মিউচুৱেল পাই যাব। গতিকে 32 পোষ্টৰ কাৰণে যদি ছিকিউৰ মাৰ্কটোৰ কথা ক'বলৈ যাওঁ, মই কৈছোঁ যে আপোনালোকৰ সেইটো হৈছে 57 বা 56 হৈছে, 32% এছ টিসকলৰ কাৰণে এটা ছিকিউৰ মাৰ্ক, যদি 56-57 আছে লখিমপুৰ ডিষ্ট্ৰিক্টৰ কাৰণে। তাৰপিছত এছ চিসকলৰ কাৰণে 24 আছে, 24 ক্ষেত্ৰতো ছেইম, আপোনালোকে যদি 56 এবভ আছে বা 57 এবভ আছে, তেন্তে আপোনালোকে পোৱাৰ সম্ভাৱনা আছে। অ' বি চিৰ ক্ষেত্ৰত ক'ব গ'লে, অ' বি চিৰ ক্ষেত্ৰত 41টা পোষ্ট আছে, আৰু অ' বি চিসকলৰ বহুতে আনৰিজাৰ্ভতো আহিব, কাৰণ মাৰ্কছ ভাল তেওঁলোকৰ, কাৰণ 203 পোষ্ট আছে আনৰিজাৰ্ভ। আৰু অ' বি চিৰ ক্ষেত্ৰত 41 পোষ্টৰ কাৰণে আপোনালোকৰ যদি 57+ আছে, তেন্তে আপোনালোকৰ, গতিকে অ' বি চিৰ ক্ষেত্ৰত ক'লোঁ যে 57% যদি প্লাছ এবভ আছে, তেওঁলোকে আপোনালোক এটা ছিকিউৰ জ'নত আছে, যিহেতু কম্পিটিশ্যন যথেষ্ট আহিব। আপোনালোক ভাবিব পাৰে যে কাট অফ অলপ বেছি হৈছে, কিন্তু নহয়, কাট অফ যথেষ্ট টাফ হ'ব, কাৰণ তাতে ভাল মাৰ্কছ পোৱা নাম্বাৰ যথেষ্ট প্ৰাৰ্থী আছে, গম পাইছে, যিসকলে আগতে একাডেমিক্সত ভাল মাৰ্কছ নাছিলে কাৰণে তেওঁলোকে চাকৰি পোৱা নাছিলে, কিন্তু এইবাৰ তেওঁলোকে পাই যাব। কিন্তু তাতে বহুতৰে 100+ আছে বা 95+ আছে, গম পাইছে। য়েছ, ইয়াৰ পিছতে চবতকৈ আহিল আনৰিজাৰ্ভৰ পোষ্টৰ কাৰণে 203 পোষ্ট আছে। আনৰিজাৰ্ভত যে অকল জেনেৰেল প্ৰাৰ্থীসমূহ তেনেকুৱা নহয়, আপোনালোকে জানে যে সকলোৰে যদি আপোনালোকৰ 60 এবভ আছে, 60% এবভ আছে, তেন্তে আপোনালোকে অ' বি চিয়ে হওক বা বেলেগ কাষ্টৰ প্ৰাৰ্থীয়ে হওক, আনৰিজাৰ্ভত সোমাব, যদি বাকীবিলাকত কাট অফ কমি যায়, কম বেছি আনৰিজাৰ্ভত বাকীসকল প্ৰাৰ্থীয়ে সোমাব যদি আপোনালোকৰ মাৰ্কছ বেছি আছে। গতিকে 203 পোষ্টৰ কাৰণে কম্পিটিশ্যন যথেষ্ট পৰিমাণে হ'ব, কাৰণ এল পিৰ ক্ষেত্ৰত বা ইউ পিৰ ক্ষেত্ৰত লখিমপুৰ বা যিসকল প্ৰাৰ্থী লোৱাৰ ফালৰ বহুত প্ৰাৰ্থীয়ে এবাৰ এপ্লাই কৰিছে বা আগতেও কৰে, আগলৈও বহুত আমি প্ৰমাণ পাইছোঁ যে লোৱাৰ ছাইডৰ, বৰপেটা, ধুবুৰী এনেকুৱা ছাইডৰ বহুত প্ৰাৰ্থী আহি লখিমপুৰ, ডিব্ৰুগড়, তিনিচুকীয়া এফালে এপ্লাই কৰে তেওঁলোক। গতিকে এইবাৰ লখিমপুৰ কাট অফ যথেষ্ট পৰিমাণে হাই যাব। তথাপিও এটা ছিকিউৰিটিৰ কথা ক'ব গ'লে, বহুতে সুধি আছে যে 60, বহুতে কৈছে যে 63-63% যাব পাৰে, কিন্তু তেনেকুৱা নহয়। যদি আপোনালোকৰ 60 এবভ আছে, 60% এবভ আছে বা
কিছু কিছু লাস্টলৈ চাবলৈ গ'লে ফাইনেল মেৰিট লিষ্টলৈ চাবলৈ গ'লে 59 পইণ্ট চামথিং এনেকুৱালৈও আহি যাব পাৰে য়েছ 59 পইণ্ট চামথিং এনেকুৱা এনেকুৱালৈও আহি যাব পাৰে লখিমপুৰৰ কাট অফ কিন্তু যদি আপোনাৰ 60% এবভ আছে তেন্তে লখিমপুৰ আনি যাবৰ ক্ষেত্ৰত আপোনালোক এটা চিকিউৰ জ'নত আছে মই আকৌ কৈ দিছোঁ আৰু আনি যাব আৰু অ' বি চিৰ ক্ষেত্ৰত ক'ব গ'লে 57 এটা চিকিউৰ মাৰ্ক এটা ছেফ জ'ন অ'কে ইয়াৰ পিছত এছ চিসকলৰ কাৰণে 56 57 এছ টিৰ কাৰণেও 55 ধৰিছোঁ মই কিন্তু 57 যদি আছে তেন্তে আপোনাৰ এছ টিসকলৰ কাৰণে এটা চিকিউৰ জ'নত আছে আপোনালোকে কিন্তু 55 56 ধৰিব পাৰে আৰু পি ডাব্লিউ ডি পাৰ্টিসকলে পাই যাব নিজৰ ডিষ্ট্ৰিক্ট নহ'লে হোম ডিষ্ট্ৰিক্ট হ'লেও নহ'লেও বা ওচৰৰ ডিষ্ট্ৰিক্টত পাই যাব টি ট্ৰাইবছসকলেও পাই যাব কাৰণ টি ট্ৰাইবছৰ পাৰ্টী আপাৰ আছামৰ ফালেহি বেছি আছে চ' এতিয়া আমি চাই লওঁ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ কথা শোণিতপুৰ ডিষ্ট্ৰিক্ট বহুতেই এখন ইম্পৰ্টেণ্ট ডিষ্ট্ৰিক্ট ইয়াত বহুত প্ৰাৰ্থীয়ে এপ্লাই কৰে আপাৰৰ পৰাও এপ্লাই কৰে আৰু লোৱাৰ ছাইডৰ পৰাও বহুত প্ৰাৰ্থীয়ে এপ্লাই কৰে মেইনলি আপোনালোকৰ শোণিতপুৰ নগাঁও এইবিলাক ডিষ্ট্ৰিক্টত অকণমান ভিৰটো বেছি হয় কাৰণ মিডিল আছামৰ গোটেই হয় কথাবিলাক চ' শোণিতপুৰ ডিষ্ট্ৰিক্টৰ কথা ক'ব গ'লে সেইফালেও টি টাইপৰ মানুহ আছে চ' আমি লাষ্টৰ ফালৰ পৰা আহিছোঁ টি টাইপৰ পোষ্ট আছে 23টা আৰু টি টাইপৰ প্ৰাৰ্থীসকলে চাকৰি হোম ডিষ্ট্ৰিক্টত পাবই হোম ডিষ্ট্ৰিক্টত নহ'লেও নিয়াৰবাই ডিষ্ট্ৰিক্টত তেওঁলোকে চাকৰি প্ৰায় পাই যাব এইটো ৰিজাৰ্ভেশ্যন চৰকাৰে এইটো এটা বহুত ভাল পদক্ষেপ ল'লে তো টি ট্ৰাইবৰ কাৰণে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত যদি আপোনালোকৰ 55 এবভ আছে এল পিৰ কাৰণে 55 বা 55 পইণ্ট চামথিং এনেকৈ আছে মুঠতে 55ৰ ওপৰত যদি আছে টি ট্ৰাইবৰ শোণিতপুৰ ডিষ্ট্ৰিক্টত আপোনালোকে নাম আহি যাব পাৰে 23টা পষ্টৰ কাৰণে ইয়াৰ পিছতে পি ডাব্লিউ ডি পাৰ্টিসকলে বেছি চিন্তা লোৱাৰ প্ৰয়োজন নাই কাট অফ কম হয় প্ৰায় নৰ্মেলতকৈ আনিজাবতকৈ প্ৰায় 20% মানে যথেষ্ট সংখ্যক কাট অফ কম কম হয় চ' আপোনালোকে পি ডাব্লিউ প্ৰাৰ্থীসকলে পাই যাব হোম ডিষ্ট্ৰিক্টত হ'লেও বা শোণিতপুৰ ডিষ্ট্ৰিক্টত পাই যাব কাৰণ 27টা পষ্টত আপোনালোকে তেনেকৈ পাই যাব মেইনলি এছ টি হিলছসকলৰ কাৰণেও মই বিশেষ নকওঁ জানেই আপোনালোকে তেওঁলোকে চাকৰি পাবই এছ টি প্লেইনৰ কথা ক'ব গ'লে প্লেইনৰ কথা ক'ব গ'লে এইবাৰ চবতকৈ আপোনালোকৰ এছ টি পি প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট পৰিমাণে কম কেণ্ডিডেটৰ মানে আপোনাৰ পোষ্টৰ সংখ্যা এছ টি পিৰ কম আৰু শোণিতপুৰ ডিষ্ট্ৰিক্টতো পোষ্ট যথেষ্টই কম আছে 10টা পোষ্ট আছে চ' 10টা পোষ্টৰ কাৰণে আপোনালোকৰ কিন্তু 56 বা 57% লাগিব দৰকাৰ হ'ব এছ টি প্লেইনৰ কথা কৈছোঁ আপোনালোকৰ যদি 56 57 আছে তেন্তে আপোনালোক এটা ছেফ জ'নত আছে ইয়াৰ পিছতে এছ চি অ' বি চি কথা ক'ব গ'লে অ' বি চি প্ৰাৰ্থীসকলৰ কাৰণে অ' বি চি পোষ্ট আছে আপোনাৰ 40 পোষ্ট আছে অ' বি চি শোণিতপুৰত চ' 40 পোষ্টৰ কাৰণে চিকিউৰ যদি আপোনাৰ ছেফ জ'ন হয় 57 বা 57.5 হয়তো লাষ্টৰ ফালে 56 পইণ্ট চামথিং হ'লেও আহি যাবলৈ চান্স আছে ফাইনেল মেৰিট লিষ্টত যদি আপোনাৰ 56 পইণ্ট চামথিং আছে কিন্তু ছেফ জ'ন হৈছে 57 এবভ অভাৰঅল আৰু আহি গ'ল আনিজাবৰ ক্ষেত্ৰত মই আকৌ ক'লোঁ আনিজাবত সকলো প্ৰাৰ্থীয়ে সোমায় সকলো কাষ্টৰ প্ৰাৰ্থীয়ে সোমাব যদি সকলোতে আপোনালোকে পাছ কৰিছে মানে ভাল মাৰ্কছ লৈ চ' শোণিতপুৰ ডিষ্ট্ৰিক্টত আপোনাৰ 223টা পোষ্ট আছে এটা বহুতেই যথেষ্ট সংখ্যক পোষ্ট আৰু আপুনি নাহিব যে পোষ্ট য'ত বেছি হয় তাত কাট অফ কম হয় নহয় কাট অফ বেছি হয় কাৰণ মেক্সিমাম ডিষ্ট্ৰিক্টৰ চকু তাতে যায় বহুত প্ৰাৰ্থী ভাবে যে ৰিস্ক লওঁ নেকি কম থকা ডিষ্ট্ৰিক্টত এপ্লাই কৰিম কিন্তু নহয় শেষত গৈ কি হয় য'ত বেছি পোষ্ট আছে তাতে এপ্লাই কৰে চ' তেওঁলোকে অলপ চাকৰি পাবলৈ সক্ষম নহয় চ' 223টা পোষ্টৰ কাৰণে চবতকৈ চিকিউৰ মাৰ্কটো হৈছে আপোনালোকৰ 59% য়েছ 59 বা পৰাপক্ষত আপোনালোকে ধৰিব পাৰে ফাইনেল লিষ্টত আপোনাৰ 57.5লৈকে আহি যাব পাৰে শোণিতপুৰ ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভত 57.5লৈকে আহি যাব পাৰে কাৰণ আনৰিজাৰ্ভ প্ৰাৰ্থী যথেষ্ট সংখ্যক আছে সেইফালে নগাঁও মৰিগাঁও এইটো ছাইডৰ প্ৰাৰ্থী এপ্লাই কৰিব আনৰিজাৰ্ভ ইউৰ কেণ্ডিডেট কাৰণ সেইবিলাক জানেই আপোনালোকে বা আনৰিজাৰ্ভ প্ৰাৰ্থী যথেষ্ট পৰিমাণে আছে ধুবুৰী বৰপেটা এইফালে গুৱাহাটী সকলোখিনি প্ৰাৰ্থী এইফালে আহিব চ' 57.5 আনৰিজাৰ্ভৰ ক্ষেত্ৰত ছেফ জ'ন হৈছে শোণিতপুৰৰ কাৰণে ইয়াৰ পিছতে নগাঁও নগাঁও ক্ষেত্ৰতো একেই হ'ল নগাঁও ক্ষেত্ৰতো আপোনালোকে মই শোণিতপুৰৰ যিকেইটা কথা ক'লোঁ সেইকেইটাকে আপোনালোকে চাব পাৰে সকলোৰ পৰা আপোনালোকে 0.5 মাইনাছ কৰি দিব বা 0.5 মাইনাছ কৰি দিব সিমানেই পোষ্ট কিন্তু অ' বি চি ক্ষেত্ৰত নগাঁও অলপ কাট অফ কমিব পাৰে নগাঁও মৰিগাঁও এইবিলাকত অ' বি চি কাট অফ অলপ কমিব চ' অ' বি চি প্ৰাৰ্থীসকলৰ বেলেগতকৈ মানে নগাঁও মৰিগাঁও লগতে আপোনাৰ ধুবুৰীত পোৱাৰ চান্স যথেষ্ট পৰিমাণে আছে ধুবুৰীত অ' বি চি পোষ্ট আছে 112টা সেইফালে অ' বি চি প্ৰাৰ্থীৰ সংখ্যা কম চ' আপাৰ বহুত প্ৰাৰ্থী এপ্লাই কৰে ধুবুৰীত চ' তাত পোৱাৰ সম্ভাৱনা আছে আৰু নগাঁও মৰিগাঁৱত অ' বি চি প্ৰাৰ্থীসকলে পোৱাৰ সম্ভাৱনা আছে গতিকে নগাঁও কাট অফ কথা সিমানেই ডিব্ৰুগড়ৰ ক্ষেত্ৰত অলপ ডিব্ৰুগড়ৰ ফালে অলপ এপ্লাইটো চাব গ'লে অকণ কম হয়
হয়তো কিন্তু এবাৰ এপ্লাই কৰিছে বহুতে, কাৰণ ডিব্ৰুগড় মেইনলি আপোনাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্ট, শিৱসাগৰ, যোৰহাট, তিনিচুকীয়া, শিৱসাগৰ, যোৰহাটৰ প্ৰাৰ্থী ভৰি থাকে, গোলাঘাট। চ' ডিব্ৰুগড়ৰ 117টা পষ্টৰ ক্ষেত্ৰত, 117টা পষ্টৰ কাৰণে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ যদি আপোনাৰ 57 এবভ আছে ওলাইছে, তেন্তে আপুনি এটা ছেফ জ'নত আছে আনি যাবৰ কাৰণে। আৰু অ' বি চিৰ কাৰণে আপোনাৰ 59-58 লাগিব, এখন পষ্ট 31টা আছে, 59 যদি ওপৰত আছে তেন্তে আপুনি ছেফ জ'নত আছে। আৰু এছ চি 12টা আছে, এছ চিৰ ক্ষেত্ৰত ইয়াত আপোনাৰ অলপ পষ্ট বেছি লাগিব, আপোনাৰ 60 এবভ লাগিব, যদি 60 এবভ আছে তেন্তে ইয়াত পোৱাৰ সম্ভাৱনা এটা আছে ডিব্ৰুগড় ডিষ্ট্ৰিক্টত। আৰু এছ টি হিলছ, পি ডাব্লিউ ডি, টি ট্ৰাইব, আৰু ডিব্ৰুগড় ফালে টি ট্ৰাইবৰ পৰিমাণ অলপ বেছি, তথাপিও এবাৰ ৰিজাৰ্ভেশ্যন ফাৰ্ষ্ট টাইম দিছে, চ' টি ট্ৰাইবৰ প্ৰাৰ্থীসকলে পাই যাব চান্স আছে, ডিব্ৰুগড় নহ'লেও নিয়েৰবাই ডিষ্ট্ৰিক্ট তিনিচুকীয়াত পাই যাব, তিনিচুকীয়াত পাই যাব, গতিকে টেনশ্যন ল'ব প্ৰয়োজন নাই। আৰু এইটোৱে আছে ডিব্ৰুগড়ৰ কাট অফ। গতিকে ইয়াৰ পিছতে আৰু আমি তিনিখন ডিষ্ট্ৰিক্টৰ এনালাইচিছ কৰিম, গতিকে আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয় লাইক কৰিব, আৰু যদি কিবা কনফিউজ পাইছে ভিডিঅ'টো আকৌ এবাৰ চাই লওক, তেতিয়া আপোনালোকে বুজি পাব। আৰু আপোনালোকৰ যদি ডকুমেণ্ট ভেৰিফিকেশ্যন হয় অতি সোনকালেই হ'ব, মানে হ'ব ষ্টাৰ্ট হ'বই, আৰু কোনো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন নকৰে, কাৰণ যদিহে আপোনালোকৰ ডাউট হয় কিবা যদি কিবা ডকুমেণ্ট ইছ্যু বা কিবাকিবি ডাটা ভুল পায় তেতিয়া আপোনালোকক মাতিব পাৰে বেক অফিচ ভেৰিফিকেশ্যনৰ কাৰণে, কিন্তু সকলো ডকুমেণ্ট, ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন বৰ্তমান নকৰে, চব অনলাইনে হ'ব, ডিজিটেলি আপোনাৰ ভেৰিফাই হ'ব। আৰু ইয়াৰ পিছতে আপোনাক প্ৰফেচনেল মেৰিট লিষ্ট ওলাব তিনিখন বা চাৰিখন, পৰাপক্ষত তিনিখন ওলাব, তাৰপিছতে আপোনালোকৰ ফাইনেল মেৰিট লিষ্ট ওলাব। আৰু এপইণ্টমেণ্টটো আপোনালোকৰ হয়তো অক্টোবৰ মাহৰ ভিতৰত সম্পন্ন হ'ব, য়েছ অক্টোবৰ, অৰ্থাৎ পূজাৰ আগে আগে আপোনালোকৰ হয়তো এপইণ্টমেণ্ট সম্পন্ন হ'ব। থেংক ইউ, অল দ্য বেষ্ট জনাইছোঁ আপোনালোকক, অল দ্য বেষ্ট।